বিশ্ব দিব্যাংগ দিবসত মানুহে মানুহৰ বাবে যোৰহাটৰ দৃষ্টিহীন বিদ্যালয় শিক্ষক ৰঞ্জিত বৰাই আৰম্ভ কৰিছে। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, পুৰণি ইতিহাস দুহাৰিলে হল জানো নহব কোৱা সমনীয়া, মানুহে মানুহৰ বাবে যদিহে অকণোনে বাবে অকণি সহানুভূতি মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কুঁৱাল নদী পাৰ তোমাৰে সাহস তুমি হেৰুৱাবানো কি দুৰ্বল মানুহে যদি মানুহ কাহানী নহয় মানুহ দানৱ কাহানী নহয় মানুহ যদি দানৱ কাহানী বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতি ধন্যবাদ, বহুত বহুত ধন্যবাদ সকলোকে। আপুনি আজি বিশ্ব দিব্যাংগ দিৱসত বিশেষকৈ দৃষ্টিহীনসকলৰ লগত থাকি কেনেকুৱা লাগিলে, আপুনি অকণ অনুভৱ কৰক? ভাল লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। আজি মই তেনেকৈ ভবা নাছিলে যে আজি সেই প্ৰগ্ৰামটো তেনেকৈ হ'ব বুলি। মই দুদুলাই মোক কষ্ট কৰি মোৰ ঘৰলৈ আহিছে আমাৰ যোগেনদাৰ লগতে, তাৰপাছত বোলে আপুনিতো থাকিবই লাগিব। মই আজি বিশেষ প্ৰগ্ৰাম আছিলে যদিও মই আজি ইয়াত উপস্থিত হৈ ভাল লাগিছে। সকলো আমাৰ যোৰহাটৰ ধৰি আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ ভিতৰত বিশিষ্ট অতিথি সকলৰ লগত লগ পাই, সকলো আমাৰ বন্ধু বান্ধৱ বাই ভনীৰ লগতো লগ পাই আজি এই প্ৰগ্ৰামত সকলো মানে উপস্থিতি থকাৰ কাৰণে মই দেখি ভাল লাগিছে। তাকে মই আজি ভৱিষ্যতলৈ মই পৰাপক্ষে মানে জড়িতটো থাকিম বুলি মোৰ আন্তৰৰ পৰা মানে কামনা কৰিছোঁ। বহুত বহুত ধন্যবাদ। আমাৰ মানন আছে, মানন আজিৰ দিনটো অনুভৱ কি? আজিৰ দিনটো অনুভৱটো খুব সুখময় আৰু ভাল লাগিছে। এনেকৈ আমি একেলগে দিব্যাংগসকলে আপোনালোকৰ সহযোগত আমি একেলগে আজি এই দিব্যাংগ দিৱসটো আমি উদযাপন কৰিছোঁ তাৰ কাৰণে। আৰু এই দিব্যাংগ দিৱসৰ মানে উদযাপনৰ লগতে যাতে আমি যিসকল মানে চৰকাৰৰ বিষয়া বা চৰকাৰী যিসকল মুৰব্বীসকলক আমি এটি বাৰ্তা দিব বিচাৰোঁ, আমিও আপোনালোকৰ হাতে হাত ধৰি যাব বিচাৰোঁ, কিন্তু আপোনালোকৰ অনুকম্পা মৰম আৰু সহায় আমাক লাগে। এয়াই আজি আচলতে বিশ্ব বিকলাংগ দিব্যাংগ দিৱসৰ আচলতে আমাৰ ফালৰ পৰা আহ্বান জনাইছোঁ চৰকাৰী মুৰব্বীসকলক আৰু বিভিন্ন সমাজকৰ্মীসকলকো আমি এই আহ্বান জনাইছোঁ। ধন্যবাদ, বহুত বহুত ধন্যবাদ। গতিকে আমাৰ জিলা দৃষ্টিহীন কল্যাণ পৰিষদৰ কাৰ্যকৰী সভানেত্ৰীয়ে আজি দিনটো সফল কৰিলে, আজি অনুভৱটো অকণমান আজিৰ দিনটোত ভাল লাগিলে। আমাৰ যোৰহাটৰ পৰাও আহিলে বিশ্বদা, ৰঞ্জিতদা আৰু দেৱনাৰায়ণ, গোলাঘাটৰ পৰাও আহিলে আপোনাৰ নৱজ্যোতি, অঞ্জনা, তেওঁলোকে সময় দিব পাৰিলে আজি আমাক, যদিও তেওঁলোক চৰকাৰী বিষয়া তথা বাইদেউ আহিলে, কুঞ্জলতা বাইদেউ, ছাৰো থাকিলে, ভাল লাগিলে মানে আজি বহুত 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 ভাল লাগিলে। হয়, ধন্যবাদ। গতিকে আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী কুঞ্জলতা বাইদেউ অনুভৱটো অকণমান খুব ভাল এটা পৰিৱেশ, ভাল লাগিল। আজি আমাৰ বিভিন্ন মানে ক'বলৈ গ'লে জিলাই পাতিলে, কিন্তু সদৌ অসমৰ পৰা এই উচুকে কাণে থকা দিব্যাংগসকল আহি দৃষ্টিহীনসকলৰ লগতে সকলোৱে আহি আজি এই অনুষ্ঠানটো এটা সফল সাফল্যমণ্ডিত কৰি তুলিলে, গতিকে খুব ভাল লাগিল। আৰু অদূৰ ভৱিষ্যতে এই অনুষ্ঠানটো এতিয়া এইটো 31তম, গতিকে 32তমলৈ আমি সকলো আকৌ সাজু হৈ যাতে সদৌ অসম ভিত্তিত আমি খুব দুদিনীয়াবান কাৰ্যসূচীৰে যাতে পালন কৰিবলৈ আমি সক্ষম হওঁ আৰু বিভিন্ন ধৰণৰ যাতে পদক্ষেপ আমি গ্ৰহণ কৰিব পাৰোঁ তাৰে আশা ৰাখিলোঁ। গতিকে ধন্যবাদ।
ভাল লাগিল আজি পবিত্ৰ দিনটোত উপস্থিত থাকিবলৈ পাই নিজকে ধন্য মানিলোঁ। বহুত বহুত ধন্যবাদ। আমাৰ ইনামুল ৰহমান ছাৰ আছে, তেখেতে প্ৰায় দৃষ্টিহীনসকলৰ লগত একদম আৰম্ভণি কালৰ পৰা জড়িত শিল্পী সমাজ হৈ আজি দিনটো অনুভৱটো অকণমান আজি সঁচাকৈ আজি গোলাঘাট জিলাৰ দৃষ্টিহীন কল্যাণ পৰিষদৰ যি অনুষ্ঠান আয়োজন কৰিছে কৰ্মকৰ্তাহঁতে সকলে চবকলে আনন্দ আৰু সঁচাকৈ এই অনুষ্ঠানটো সঁচাকৈ বৰ আনন্দ। আৰু মই এটা আচৰিত হৈছোঁ যে আজি আমাৰ যিসকল ব্যক্তিক মানে এটা বেলেগ পৰিৱেশ সৃষ্টি কৰিছে আৰু ইয়াৰ এই অনুষ্ঠানটোৰ সভাপতি সম্পাদক আৰু তথা কৰ্মকৰ্তাসকল উপদেষ্টাসকল আৰু এই অনুষ্ঠানটোৰ আৰম্ভণিৰ যি এই অনুষ্ঠানটোৰ পুলি লগাইছিলে এই তেখেতসকলৰ সঁচাকৈ তেখেতসকলৰ শলাগ ল'ব লাগিব। প্ৰথমে মই কিন্তু তেখেতসকলক ধন্যবাদ আৰু ভগৱানৰ ওচৰত মই এটাই আশীৰ্বাদ জনাওঁ আৰু মই কামনা কৰোঁ যাতে সেইকেইজন মানুহক ব্যক্তিক ভগৱানে আয়োগ দিয়ক আৰু এই অনুষ্ঠানটো পৰিচালনা কৰি লৈ যোৱাত মই খুব আনন্দিত পাইছোঁ। আৰু এই অনুষ্ঠানটোৰ যিসকল বৰ্তমান বাহিৰৰ পৰা আহিছে আজি বহুকেইজন ব্যক্তি মই লগ পালোঁ তেখেতসকলক আৰু সঁচাকৈ এই অনুষ্ঠানটোৰ শলাগ ল'বলগীয়া মই বাধ্য হৈছোঁ। আজি মোক লগত যিকেইজন ব্যক্তি বৰ্তমান আমাৰ এই শাৰীত আছোঁ এই কুঞ্জলতা দাস বাইদেউক আজি মই বহুত দিনৰ পৰা এই অনুষ্ঠানটোত পাইছোঁ আৰু এই এখেতসকলৰ জৰিয়তে এই অনুষ্ঠানটোত অতি সুন্দৰভাৱে অসমত জিলিকিব বুলি মই আশা কৰিছোঁ আৰু বৰ্তমানলৈকে এতিয়া জিলিকি আছে। আৰু সঁচাকৈ মই তেখেতসকলকো মোৰ আন্তৰিক ধন্যবাদ আৰু শলাগৰ শলাগ আগবঢ়াইছোঁ। বহুত বহুত ধন্যবাদ। আমাৰ এই বৃহৎ অনুষ্ঠানটোত বিশেষকৈ আমাৰ জে ডি এ জি মহাবিদ্যালয়ৰ প্ৰবক্তা অতুল বেজবৰুৱাদেৱ আছে আৰু তেখেতৰ এতিয়া বৰ্তমান এম এ বিভাগৰ কমাৰ্চ বিভাগৰ তেখেতৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ। তেখেতে প্ৰায় বোকাখাটত আহি দৃষ্টিহীনসকলৰ লগতে ওতপ্ৰোতভাৱে জড়িত। আজি অনুভৱটো কি অকণমান জনাব? মই জড়িয়তে নিপুল দাসক আচলতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ জৰিয়তে আচলতে মই দৃষ্টিশীল কল্যাণ পৰিষদ বিকলাংগসকলৰ লগত মই মানে জড়িত হৈছোঁ, দিব্যাংগসকলৰ লগত। তেখেতে মোক বহুত বছৰ আগৰ পৰা মই নিপুল দাসকে ধন্যবাদ দিবলৈ, কাৰণ মই মোক বাদ দেখুৱাই নিয়া মানুহজন তেখেতে, খালি মই এজন গীত ভাল পোৱা মানুহ বা সংগীত ভাল পোৱা মানুহ কাৰণে আৰু সংগীতৰ জৰিয়তে মই আচলতে এই সমাজখনৰ লগত জড়িত হৈছিলোঁ আৰু এতিয়াও আছোঁ, মই না কোৱা নাই কেতিয়াও। আৰু ভৱিষ্যতে এটা কথা আজি ভাল লাগিছে, আপোনালোকে যিটো আচলতে বৌদ্ধিক প্ৰচেষ্টা লৈছে যে আমি শিক্ষিত কৰিব লাগিব কিন্তু আমাৰ দিব্যাংগসকলক, সেইটো এটা মহান কাম। আৰু কুঞ্জলতা বাইদেউক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে যিটো কথা ক'লে অনলাইনৰ মাধ্যমেৰে বিভিন্ন আচলতে প্ৰতিযোগিতাত কেনেকৈ অৱতীৰ্ণ হ'ব লাগিব এই কথাটো কিন্তু শুনি মই এজন শিক্ষাৰ লগত জড়িত হিচাপে মানুহ মই অতি সুখী হৈছোঁ। আৰু আগবাঢ়ি যাওক, তেখেতে লাগিলে আমিও সহায় কৰিম, কিন্তু কথাটো হৈছে কি, আমি কিন্তু দিব্যাংগ হ'লেও কিন্তু আমি শিক্ষাৰ লগত কিন্তু জড়িত হ'ব লাগিব। চৰকাৰে যিবিলাক আঁচনি লৈছে আমাৰ শিক্ষা অনুযায়ী অৰ্হতা অনুযায়ীহে আমি আচলতে সুবিধাবিলাক পাম। গতিকে মই আহ্বান জনাম, মই আশা ৰাখিম সকলো কথাখিনিৰ লগতে কিন্তু শিক্ষাটো যাতে তেখেতসকলে আগত ৰাখে আৰু আগবঢ়াই নিয়ে যাতে অন্যসকলে তেখেতসকলক, মই এইখিনিয়ে আচলতে মোৰ কাম্য। বহুত বহুত ধন্যবাদ আৰু আপোনাক এটা জনাবলৈ পাই সুখী হৈছোঁ। আমাৰ অনুষ্ঠানতে উজনি অসম বিকলাংগৰ কেন্দ্ৰৰ প্ৰতিষ্ঠাপক হিচাপে অল কেটেগৰী এটা লাইব্ৰেল আমিও পঢ়িম, সেইটো যোৱা বছৰ আনুষ্ঠানিক হিচাপে হৈছিলে, সম্পূৰ্ণ হোৱা নাছিলে, হয়তো এইবছৰ জিলা পৰ্যায়ত বস্তুটো উদ্বোধন কৰিব, গতিকে আমাৰ ৰেচিডেঞ্চতে। গতিকে ইয়াত অল কেটেগৰী ডিজেবিলিটিৰ এটা লাইব্ৰেৰী ধৰক প্ৰায় ফাইনেঞ্চিয়েল প্ৰায় হৈ গৈছে, গতিকে আমি এই শিক্ষাৰ ক্ষেত্ৰৰ কথা যেতিয়া আপুনি ক'লে অন্ততঃ ইনফৰ্মেশ্যন চেণ্টাৰ এটা যিদিন চাৰ্কল অফিচৰ ওচৰত আমাৰ হ'বই, তাৰ লগত সংযোগ থাকিব লাইব্ৰেৰীটো, লগতে স্কিল ডেভেলপমেণ্ট, গতিকে আপোনাৰ সহযোগিতা বিচাৰিলোঁ। হয়, বহুত বহুত ধন্যবাদ, আপোনাৰ পৰিয়াল দীৰ্ঘায়ু কামনা কৰিলোঁ। আৱাৰ লাইফ নিপুল ইউটিউবত চাৰ্চ কৰিলে এই প্ৰগ্ৰেমটো সবিশেষ পাই যাম। ধন্যবাদ, নমস্কাৰ।